মুকলি ঠাইত গছৰ তলত। হেই ফ্ৰেণ্ডছ, কি খবৰ? ভালে আছেনে বাৰু সকলো? বৰ্তমান মোৰ ভালেই আৰু আশা কৰিছোঁ আপোনালোকৰো নিশ্চয় ভাল। চুইট বনালৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মোক পাহৰিছে নেকি বাৰু? পাহৰিছে নেকি এইটো কাৰণতে সুধিছোঁ, কাৰণ বহুত দিন ধৰি, মানে বহুতেই বেছি দিন হ'ল, মই কোনো ধৰণৰ ভিডিঅ' আপোনালোকৰ আগলৈ আগবঢ়াব পৰা নাই। কাৰণ বিশেষ কিছুমান ব্যক্তিগত অসুবিধাৰ বাবে, আৰু অসুবিধা বুলি এইটো কাৰণতে কৈছোঁ, কিছুমান সমস্যা আৰু লগতে গাও বহুত বেয়া আছিলে। মোৰ লগতে গোটেই ঘৰখনৰে মানে গা বেয়া হৈ গ'ল, মা ভাইটি দেউতা মোৰ সকলোৰে হৈ গ'ল, মোৰ হাজবেণ্ডৰ, আৰু যেনে তেনে এজনৰ পিছত ইজনকৈ ঘৰখনৰ সকলো যেতিয়া বেমাৰত পৰা যায় তেতিয়াহ'লে বহুত দীঘলীয়া হৈ যায়গৈ আৰু ঘৰখনৰ কণ্ডিশ্যনটো ভাল হৈ নাথাকে। গতিকে যেনে তেনে ভাল কৰি ল'লোঁ, বেমাৰ আজাৰবোৰ আৰু সমস্যাবোৰো লাহে লাহে সমাধান হৈছে। সেয়ে ভাবিছোঁ এতিয়াৰ পৰা নিয়মীয়াকৈ আপোনালোকৰ আগলৈ ভিডিঅ' আগবঢ়াই থাকিম, আৰু আজিৰ পৰাই আৰম্ভ কৰিছোঁ। আজি তেনেকৈ বিশেষ কিবা মানে লৈ অহা নাই, মাত্ৰ দুখন বহুত বেছি সুন্দৰ ঠাই মই কিছু অলপ অলপ মুহূৰ্তৰ ভিডিঅ' মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ। বহুদিন ধৰি ক'তো যোৱা হোৱা নাছিলে, একে ঘৰতে সোমাই আছিলোঁ বেমাৰ আজাৰ বা ইটো সিটো বুলি, আৰু সেই ভাবিলোঁ অলপমান ওলাই যাওঁ। সিদিনাখন ওলাই গৈছিলোঁ আৰু ওলাই যাওঁতে ইমান ভাল লাগিলে, সেইকাৰণে অলপ অলপ ভিডিঅ' মই উঠাওঁ বুলি ভাবিলোঁ। আৰু লগতে সকলোলৈকে মোৰ ফালৰ পৰা দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা থাকিল। যিহেতু পূজা তেনেকৈ পতা হোৱা নাই, কিন্তু সৰু সৰু অঞ্চলবিলাকত পতা হৈছে, আৰু তেনেকৈ সকলোৱে উপভোগ কৰিব পূজাৰ বতৰ। ভিডিঅ'টো চাই কেনেকুৱা পায় শেষত মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পায় লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়াৰ পৰা নিয়মীয়াকৈ সপ্তাহত তিনিদিনৰ মূৰে মূৰে মোৰ ভিডিঅ' আপোনালোকৰ ওচৰলৈ আহি থাকিব। তো তেন্তে বলক, এতিয়া দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টো এতিয়া বৰ্তমান আমি আহি আছোঁ, ঘৰৰ পৰা ওলালোঁ আৰু 12:30 হ'ল। আজি ৰ'দটো বৰকৈ ওলাইছে, ৰাতিপুৱাতে ডাৱৰীয়া আছিলে কিন্তু তৎক্ষণাতে বেছিকৈ দি দিলে ৰ'দটো। হাইৱেৰ পৰা ফালৰি কাটি আমি আমচৈৰ ফালে এতিয়া আহি আছোঁ, আৰু আমি গৈ আছোঁ আমচৈৰ শিৱকুণ্ডলৈ। শিৱকুণ্ড এটা পিকনিক প্লেচ হয়, এটা শিৱ মন্দিৰ আছে, লগতে এটা জুৰি আছে, বহুতেই ভাল লাগে। আৰু ৰাস্তাটো চাওকচোন, দুয়োটা ছাইডতে গছেৰে ভৰি আছে, ইমানেই ভাল লাগিছে, মানে ইমানেই সুন্দৰ পৰিৱেশ। হেই ফ্ৰেণ্ডছ, আমি পালোহি বৰ্তমান এয়া, আৰু এইখিনি ঠাই হ'ল আমচৈ শিৱকুণ্ড। বহুত বেছি ধুনীয়া পৰিৱেশ, পাহাৰ আৰু এটা জুৰি আছে, মন্দিৰ আছে শিৱ মন্দিৰ, সঁচাকৈ বহুতেই বেছি ধুনীয়া পৰিৱেশ। আৰু পিছফালে এই চাওক, পানী ওপৰৰ পৰা এনেকৈ পৰি আছে, আৰু এইফালে এয়া পাহাৰ, আৰু এইফালে অকণমান ওপৰত আছে মন্দিৰটো, মন্দিৰটোলৈও যাম। আৰু মই ভালকৈ আপোনালোকক বেকগ্ৰাউণ্ডটো ভালকৈ মই দেখাম বেক কেমেৰা কৰি, তেন্তে মন্দিৰটোৰ পৰা আহোঁগৈ এতিয়া। মন্দিৰত পূজা কৰিবৰ কাৰণে এখন লৈ লোৱা হৈছে, এতিয়া মন্দিৰটোলৈ আহি আছোঁ, আৰু হাতত এয়া পূজা কৰিবৰ কাৰণে। সঁচাকৈ বহুত বেছি ধুনীয়া, বহুত বেছি। আপোনালোকে যদি কোনোবা নিশ্চয় ইয়াৰ আগত আহিছে গম পাব, আৰু যদি নাই অহা, আহিব পৰা সুবিধা যদি আছে তেন্তে আহিব, বহুতেই বেছি ধুনীয়া। আৰু জুৰিটো শব্দ আহি আছে, আপোনালোকে শুনিছেনে নাই নাজানো, কিন্তু জুৰিটোৰ বহুত এটা ধুনীয়া শব্দও আহি আছে। আৰু এতিয়া ইয়াৰ ওপৰলৈ আহি আছোঁ, মন্দিৰটো উঠিবৰ কাৰণে আহিবৰ কাৰণে মানে অলপ ওপৰলৈ আহিবলগীয়া হয়। এইটো জুৰিটো ওপৰত আৰু এয়া মা ভাইটি, এইটো চাপৰ কৈছিলোঁ যে এটা জুৰি দেখিব পাব আপোনালোকে। Thank you.
তো বহুত বেশি ধুনিয়া লাগে। এতিয়া মন্দিৰলৈ আহিছোঁ, সেয়া ভাগ কৰি লওঁগৈ। আৰু এয়া জুৰিটোৰ লগতে বাবাৰ মন্দিৰ, ইয়াতে ধূপ চাকি কৰিলোঁ। এয়া তাৰ পৰা এতিয়া ওলাই আহিছোঁ, সঁচাকৈ বহুত ধুনীয়া। আৰু এইফালে ওপৰত পাহাৰ আছে আৰু হামৰেণ যায়, এই ওপৰতে এটা ৰাস্তা আছে, সেইফালেদি পাহাৰৰ ওপৰেদি উঠি গ'লে ৰাস্তাটোত হামৰেণ পায়গৈ বুলি কৈছে। খুব ধুনীয়া, বহুত ভাল লাগে মনটো। আৰু পিকনিক প্লেচ হয় যিহেতু, পিকনিকৰ দিনত বহুত দূৰৰ দূৰৰ পৰা আহে মানুহবোৰ ইয়ালৈ। আৰু আমিও আজি তেনেকৈ সৰু সুৰাকৈ অলপমান পিকনিক নহয় আচলতে, যিহেতু ওলাই আহিছোঁ আৰু ঘৰৰ পৰা প্ৰায় দূৰ হয় এইখিনিলৈ, 70 কিলোমিটাৰমান হ'ব আমাৰ ঘৰৰ পৰা। আৰু সেয়ে ভাবিলোঁ কিবা এটা বনাই লৈ যাওঁ আৰু তাতে বহি খামগৈ। আৰু বাহিৰত আহি বহিছোঁ আৰু এয়া ৰুটি আৰু মাংস বনাই আনিছিলোঁ ঘৰতে, আৰু এতিয়া ইয়াকে খাই লওঁ। এফালে ইহঁতে খাই আছে, ঘৰত যিমানে নাখাওক বাহিৰত খোৱা মজাই বেলেগ। বাহিৰত এনেকৈ মুকলি ঠাইত গছৰ তলত খোৱাৰ আমেজটো সঁচাকৈ বহুতেই সুকীয়া। এতিয়া এয়া দ্বিতীয়খন ঠাইলৈ আহিছোঁ আৰু এয়া হৈছে জোনালবলহুৰ গড়। জোনালবলহুৰ নাম হয়তো সকলোৱে শুনিছেই। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ৰহাৰ ওচৰত এই গড় অৱস্থিত। গুৱাহাটী আৰু নগাঁৱৰ মাজতে ৰহা আৰু ৰহাতে এই গড় অৱস্থিত। আৰু ৰাস্তাটোত সোমাই দুয়োফালে দুটা পুখুৰী, আৰু এয়া পাইছোঁহি, তাতে তেখেতৰ মূৰ্তিও স্থাপন কৰা হৈছে। গাড়ীৰ পৰা নামি লওঁ। এয়া পুখুৰী, আৰু সিফালেও আছে এটা। ইয়াতে এনেকুৱা ডাঙৰ ডাঙৰ পুখুৰী আছে, আৰু জানিব পোৱা মতে ইয়াতে এনেকৈ তেওঁ শত্ৰুক পৰাস্ত কৰিবৰ বাবে গড় খন্দাইছিলে। হেই ফ্ৰেণ্ডছ, আমি পালোহি এতিয়া, আৰু কালি অহা নহ'ল। কালি শিৱকুণ্ডৰ পৰা জাগীৰোড গ'লোঁ, জাগীৰোড পৰা আহি পোৱা দেৰি হৈ গ'লগৈ, গেটখন বন্ধ হৈ থাকিলে, সেইকাৰণে আজি আহিছোঁ। আৰু এতিয়া সোমোৱাই নাই ভিতৰলৈ, এতিয়া যাওঁ আৰু তাকে আপোনালোককো দেখাওঁ। আশা কৰিছোঁ ভালেই লাগিব চাগে আপোনালোকৰ। ঠিক আছে, তেতিয়াহ'লে ব'লক ভিডিঅ'টো চাই থাকিম। এয়া ওপৰলৈ গৈ আছোঁ, মানে ভিতৰলৈ, আৰু এইখন গেট, এইখনেই কালি বন্ধ আছিল, আজি খুলি দিছে বাৰুকৈ। আচলতে ৰাতিপুৱা 9টাৰ পৰা 10টাৰ ভিতৰত খোলে আৰু আবেলি 3টাৰ পৰা 4টাৰ ভিতৰত বন্ধ কৰে। এয়া পালোহি ওপৰত, আৰু এয়া জোনালবলহুৰ মূৰ্তি। সম্পূৰ্ণ কেমেৰাটোত অহা নাই, এনেকৈ অলপ অলপটো কৰিব লগা হৈছে। এয়াই হৈছে জোনালবলহু বা জকাংকৰ মূৰ্তি। আৰু যিসকলে ৰীতা চৌধুৰীৰ গ্ৰন্থ দেউলাংখুইখন পঢ়িছে তেওঁলোকে বহুতেই বেছি ভালকৈ জানিব এওঁৰ বিষয়ে, আৰু সকলোৱে জানেই হয়তো। এওঁ আছিল আৰিমত্ত ৰজাৰ পুত্ৰ। কছাৰী আক্ৰমণৰ পৰা নিজ ৰাজ্য ৰক্ষা কৰাৰ উদ্দেশ্যে এওঁ গড় সজাইছিল। আৰু এয়া আগফালে দুটা পুখুৰী আৰু সৌটো হাইৱে হয়, বিৰাটেই ডাঙৰ ডাঙৰ পুখুৰী আছে, আৰু পিছফাললৈও আছে। বিশাল যোদ্ধা আছিল জোনালবলহু, তেখেতক পৰাস্ত কৰিব পৰাটো সম্ভৱ নাছিল। একমাত্ৰ কছাৰী ৰজাৰ হাতত পৰাস্ত হৈছিল, তাকো চল আৰু কৌশলৰ বলতহে তেখেতক পৰাস্ত কৰিব পাৰিছিল।
খুবই দুখ লগা হয় তেখেতৰ মৃত্যুৰ মুহূৰ্তটো। এয়া দেখালো আপোনালোকক আৰু নিজেও চালো আৰু থুলমূলকৈ কিছু কথা জনাল বলহৰ বিষয়ে ক'লো আপোনালোকক। দেউলাংখুইখন পঢ়িছিলোঁ আৰু তাৰ পৰাই জানি কিছু কথা কৈছোঁ, হয়তো ভুলো হ'ব পাৰে আৰু যদি ভুল হৈছে আপোনালোকে কমেণ্টত শুধৰাই দিব। আৰু বহুদিনৰ পৰা ভাবি আছিলোঁ আহিম আহিম বুলি, ঘৰৰ ওচৰতে হয় যদিও অহা হোৱা নাছিলে আৰু আহিলোঁ। প্ৰায় 15 কিলোমিটাৰমান হ'ব ঘৰৰ পৰা, এতিয়া ওলাই আহিলোঁ তাৰ পৰা আৰু এতিয়া যাবলৈ ওলাইছোঁ। আৰু ভাল লাগিলে, যিমানখিনি পাৰিলোঁ কৰিলোঁ, আকৌ এদিন আহিব লাগিব। আৰু আপোনালোকেও যদি অহা নাই ইয়ালৈ তেতিয়াহ'লে এবাৰ আহি চাব, সঁচাকৈ বহুতেই ধুনীয়া লাগে। ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ চাই থকাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ চেনেলত আহি থাকিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাই যায়। তেন্তে আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰে। তেতিয়ালৈ সকলো ভালে থাকিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। লাভ ইউ ফ্ৰেণ্ডছ, বাই।